সকলোকে স্বাগতম জানাইছো মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আজি ক'ত আছো আপোনালোকে ধৰিব পাৰিছেনে বাৰু? আজি আছো যোৰহাটৰ ঠাকুৰবাৰীত। আমি প্ৰায়ে ইয়ালৈ আহোঁ, খুব ভাল লাগে ইয়ালৈ আহি। আৰু ইয়াতে শিৱ বাবাৰ থানো আছে, তাতে আমি পূজা কৰিবলৈও আহোঁ। আহি ইয়াতে আমি অলপ দেৰি বহোঁ, খুব ধুনীয়া এটা পৰিৱেশ। আজি হৈছে মঙলবাৰ আৰু আপোনালোকে শুনিছেনে ইয়াত ধুনীয়াকৈ হনুমান চালিচা গাই আছে সকলোৱে মিলি। আমি আচলতে বাৰ বুলি নহয়, আমাৰ যেতিয়াই মন যায় তেতিয়াই গুচি আহোঁ, সকলো বাৰেই ইয়াত খোলা থাকে। আপোনালোকক মই ইয়াৰ পৰিৱেশটো দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আজি আপোনালোকক যোৰহাটৰ ঠাকুৰবাৰীৰ পৰিৱেশটো অকণমান দেখুৱালোঁ। আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিলৈ ৰাখিছোঁ, বাই বাই।